নমস্কাৰ ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল আজি মই এই ভিডিঅ'টোৰ জৰিয়তে শিক্ষক সম্পৰ্কীয় ভালেকেইটিও গুৰুত্বপূৰ্ণ খবৰ দিবৰ কাৰণে চেষ্টা কৰিম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে যদি উপকৃত হোৱা বুলি ভাবে আগলৈকে ফৰৱাৰ্ড কৰিব ছাৰ বাইদেউসকল অসম চৰকাৰৰ যিবিলাক বিদ্যালয় আছে প্ৰাথমিক বিদ্যালয়ে হওক বা মাধ্যমিক বিদ্যালয়ে হওক এই সকলোবিলাক বিদ্যালয় বা উচ্চ মাধ্যমিক বিদ্যালয় হওক বিভিন্ন ধৰণৰ শিক্ষক পদ খালী হৈ আছে আৰু এই যে শিক্ষক পদবিলাক খালী হৈ আছে সেই শিক্ষক পদবিলাক পূৰণ কৰাৰ বাবে চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে সেই লৈ আজি অসম চৰকাৰৰ যি ৰাজ্যিক কেবিনেট কেবিনেটত এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আজি মই এই ভিডিঅ'টোৰ জৰিয়তে সেই সিদ্ধান্তকেইটিৰ বিষয়ে আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওঁ অকল অসম চৰকাৰৰ বৰ্তমানৰ যিবিলাক কেবিনেট বৈঠক প্ৰত্যেক সপ্তাহৰ বুধবাৰে অনুষ্ঠিত হয় আৰু আজি যিহেতু বুধবাৰ আছিল বুধবাৰে এটি উল্লেখযোগ্য সিদ্ধান্ত গ্ৰহণ কৰিছে এই সিদ্ধান্তকেইটি মই আপোনালোকক এতিয়া ক'বৰ কাৰণে চেষ্টা কৰিম অসম মন্ত্ৰীসভাৰ কেবিনেট বৈঠক চাৰি আঠ দুহেজাৰ একৈছ গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহ আজি এই কেবিনেট বৈঠকৰ লগত জড়িত বা আমাৰ শিক্ষা বিভাগৰ লগত জড়িত খবৰকেইটি মই আপোনালোকক দিবৰ কাৰণে চেষ্টা কৰিম ইয়াতে কি উল্লেখ কৰিছে চাওক শিক্ষা বিভাগত নিযুক্তিৰ অনুমোদন অৰ্থাৎ যিবিলাক আমাৰ প্ৰাথমিক বিদ্যালয়ে হওক উচ্চ প্ৰাথমিক বিদ্যালয়ে হওক বা আন যিবিলাক বিদ্যালয় আছে যিবিলাক বিদ্যালয়ত শিক্ষক পদ খালী হৈ আছে তাত নিযুক্তিৰ কাৰণে অনুমোদন দিয়া হৈছে অহা এক ছেপ্টেম্বৰৰ পৰা শিক্ষা বিভাগৰ মুঠ বাইছ হাজাৰ নশ একৈছটা অনুমোদিত খালী পদৰ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব এইটো বহুত বেছি ভাল খবৰ আমাৰ বিদ্যালয়সমূহৰ বাবে বা আমাৰ ছাত্ৰ ছাত্ৰীসমূহৰ বাবে যে কি অহা এক ছেপ্টেম্বৰৰ পৰা শিক্ষা বিভাগৰ মুঠ বাইছ হাজাৰ নশ একৈছটা পদৰ বাবে কি হ'ব নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব আজি হৈছে আগ আগষ্ট মাহৰ চাৰি তাৰিখ আৰু আগষ্ট মাহৰ শেষ হোৱাৰ পিছত ছেপ্টেম্বৰৰ এক তাৰিখৰ পৰা এই প্ৰক্ৰিয়াটো আৰম্ভ হ'ব এই পদসমূহ দহ হাজাৰটা প্ৰাথমিক শিক্ষা বিভাগৰ আৰু বাৰ হাজাৰ নশ একৈছটা পদ হৈছে মাধ্যমিক শিক্ষা বিভাগত অৰ্থাৎ দহ হাজাৰটা পদ হৈছে প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীৰ ভিতৰৰ শিক্ষকসকলৰ বাবে আৰু বাৰ হাজাৰ নশ একৈছটা পদ হৈছে এই নৱম দশম আৰু একাদশ দ্বাদশ শ্ৰেণীৰ বাবে অৰ্থাৎ যিসকলে এল পি আৰু এম ই টেট পাছ কৰিছে সেই টেট পাছ কৰা কৰাসকলৰ ভিতৰত দহ হাজাৰটা শিক শিক্ষকক নিযুক্তি দিয়া হ'ব আৰু যিসকলে এই হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰী টেট পাছ কৰিছে সেই পাছ কৰা শিক্ষক টেট পাছ কৰা কেণ্ডিডেটসকলৰ মাজৰ পৰা বাৰ হাজাৰ নশ একৈছটা পদত কি কৰা হ'ব নিযুক্তি দিয়া হ'ব ইয়াৰ উপৰিও আমাৰ যিবিলাক এছ টি প্লেইন এছ টি হিল এনেকুৱা ধৰণৰ ভাগবিলাক আছে আমাৰ যি এছ টি হিল শিলৰ ক্ষেত্ৰত যথেষ্ট পথ খালী হৈ আছে তাৰ কাৰণে কি কৰিছে শিক্ষা বিভাগে পাৰ্বত্য অনুসূচিত জনজাতিৰ বাবে সংৰক্ষিত এশ এহাজাৰ চাৰিশ চৌষষ্ঠিটা পদ পূৰণৰ ক্ষেত্ৰত আনুষ্ঠানিক অনুষ্ঠিত হ'ব বিশেষতে যিহেতু এই হাইস্কুল এই যিহেতু মানে কি হয় এছ টি হিলৰ কেণ্ডিডেট কম থাকে গতিকে তেওঁলোকৰ কাৰণে এটা বিশেষ টেট অনুষ্ঠিত কৰিব তাৰ উপৰিও আমাৰ বিভিন্ন বিদ্যালয়বিলাকত বড়ো মাধ্যম আছে গাৰো মাধ্যম আছে মণিপুৰী মাধ্যম আছে কিন্তু ইয়াৰ এই মাধ্যমবিলাকৰ টেট মানে পাছ কৰা মাধ্যম টেট পাছ কৰা কেণ্ডিটৰ সংখ্যা কম গতিকে কি কৰিব বড়ো গাৰো আৰু মণিপুৰী মাধ্যমৰ বাবেও অনুষ্ঠিত কৰা হ'ব বিশেষ টেট পৰীক্ষা এই মাধ্যমকেইটাৰ বাবে বিশেষ টেট পৰীক্ষা কি কৰিব ৰাজ্য চৰকাৰে অনুষ্ঠিত কৰিব গতিকে সদায় ছাৰ বাইদেউসকল এইটো আমাৰ কাৰণে শিক্ষা জগতৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে শিক্ষকসকলৰ কাৰণে এটি বহুত বেছি ভাল খবৰ একেলগে যিহেতু ইমান শিক্ষক নিযুক্ত নিযুক্তি দিয়া হ'ব টেট পতা হ'ব গতিকে শিক্ষাৰ লগত জড়িত যিবিলাক সমস্যা আছে শিক্ষকৰ সমস্যা নিশ্চয় বহুত পৰিমাণে কি হ'ব দূৰ হ'ব ছাৰ বাইদেউসকল ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক এই কথাখিনি জনালোঁ আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল পাইছে ধন্যবাদ